কৃষ্ণ পৰীক্ষিতৰ জন্ম ৰহস্য দুলৰী নিগদতি সুদ শুনিও শুনক পহুখে ঋষি যতে আৱে পৰীক্ষিত নিপতিৰ জন্ম তোমাত কহো প্ৰত্যেক জোখানি ভাৰতে সমৰ কৰিলা মৰিল বীৰ সমস্ত অষ্টাদশীটো ঐক্যহীনি সেনা অন্যে অন্যে গৈল অস্ত অযুত প্ৰমত্ত হস্তীৰ বিক্ৰম বিকুদৰ মহাবীৰ ভাঙিল গদাৰ দুষ্মহ প্ৰহাৰে উৰু গুৰু নিপতিৰ কৌৰৱ ৰাজাৰ প্ৰীতি সাধু বুলি অশ্বত্থামা মহামানী পাঞ্চালীৰ মৎস্য পুত্ৰৰ হীৰক কাঢ়িয়া যোগাইলা আনি বংশছেদ দেখি দুখে দুৰ্যোধনে ক্ৰোণিক পাৰিলা গালি কদৰ্থি মাৰিবে মোকে ভীমে বোলে মৰিলা মাথা ৰাজফালি শুনিয়া দ্ৰৌপদী পুত্ৰ পাঞ্চকৌটি কাটিলা দ্ৰোণী নিদ্ৰাত শোকেনো শিথিৰ হিয়া দুই চিৰ ভৈলা যেন বজ্ৰপাত কৰিলা বিপুল বিলাপ পৰিয়া মুষ্টি হৃদয়ত হানি ধৰিল ধনঞ্জয় প্ৰবোধিলা তাংক শোকে গদ গদ বাণী দুৰ্জন দ্বিজৰ মাথা কাটিয়া যাৱে আনিলে দাউতুক নুগুচৱে তাকে মহাপতি তোৰ দুষ্মহ পুত্ৰৰ শোক এহি বুলি ক্ৰোধে কৃষ্ণ ধনঞ্জয় একেৰথে গৈলা খেদি পলাই প্ৰাণ ৰাখি ৰথে অশ্বত্থামা তাক সম্বাক লগনেদি সংকটত বাজি যাইবা নপাৰি প্ৰহাৰিলা ব্ৰহ্মহৰ দপুদিশে চানি জ্বলিল অগনি যেন মহাপ্ৰলয়ৰ দেখি ধনঞ্জয় পায়া মহাভয় অখিক বুলিল বাণী হে কৃষ্ণ কৃষ্ণ প্ৰভু ভগৱন্ত কিবা বনিয়া কৈছানি সংকট সময়ে বাৰে বাৰে ৰাখা ভকতৰ ভয় হাৰি
তোমাৰ চৰণ বিনে নাহি গতি সম্প্ৰতি মোৰ মুৰাৰী হেন বা বুলিবা আমিও মানুহ কৃষক কৰা গোচৰ জানিলো তুমি কি পৰম পুৰুষ জগতৰে মহেশ্বৰ নিজ ব্ৰহ্মৰূপে ভোলা বেকত মনত কৰি যুগুতি মহাসুখে শৰণ ভকতে লভুক ভজি মুকুতি হেনয় ভকত বান্ধৱ মাধৱ তোমাৰ তেজিয়া সেৱ শুয়া অন্ধমতি কোননো সম্প্ৰতি ভজিবে কয়ান দেৱ জানিয়া চৰণে পখিলো শৰণে তোমাৰ মই কিংকৰ আকাশত চানি আকৈ কিবা বনি কহিও মুত সতৰ মাধৱে বুলন্ত শুনা প্ৰাণ ভৰি নাহিয়া নয়দ ভূত প্ৰাণৰ কাতৰ হুয়া ব্ৰহ্মশৰ প্ৰহাৰিলা দ্ৰোণসুত দশু দিশ দেখা দহিয়া আশয় সেহি মহাবনি বৰ ব্ৰহ্মাস্ত্ৰ ব্ৰহ্ম খায়কে সংহাৰ কৰিও সখী সতৰ শুনি সৰ্বসাচী আচন্ত ভৈলন্ত উল্লাসিত বাতি জীৱ মাধৱ বন্ধুক প্ৰদক্ষিণ কৰি ধৰিলা ধনু গান্ধিব মহাবলে ৰাগি ব্ৰহ্মাস্ত্ৰক লাগি ক্ষেপিলন্ত বজ্ৰবাণ ব্ৰহ্মাণ্ডু লৰিল পৰিল ব্ৰজত ব্ৰজৰ যেন সন্ধান দুয়ো ব্ৰহ্মবাণ ভৈল একথান যেন সূৰ্যবহ্নি দুই তিনিও জগত জুৰি পুৰি যায় যেন প্ৰলয়ৰ জুই মাধৱে বুলন্ত দেখিও কহসি মিলিল ক্ষয় প্ৰজাৰ কৃষ্ণৰ বচনে অষ্টকতে খনে কৰিলা বীৰে সংহাৰ দনিক দেখিয়া খেদিয়া ধৰিলা যেন হৰিণক বাঘে আলগায় আনি ৰথত পেলাইলা বিপক্ষ কমহাৰাগে দ্ৰোণাচাৰ্য পিতেক কেলে হেৰি নহয় হেৰি মৰা নাই জানো অভিমন্যু হতক মাৰিছিলে নহয় অভিমন্যু নাই মৰা দ্ৰৌপদীৰ পাঁচটা পিতেকক মাৰিছিলে হোৱাটা মেইন নাই জানো চাৰি হাত ভৰি এক ঠাই কৰি বান্ধিলন্ত টানি টানি নকাতি দ্বিজক লৈ যান্ত টানিয়া কেবিলন্ত চক্ৰবাণী
কেনে অঙ্গীকাৰ কৰা নষ্ট ভ্ৰষ্ট হোয়া তুমি মহাবীৰ ইটো পুত্ৰ বধি অধম দ্বিজক কৃষক নাকাতাহিৰ ইয়াৰ কত আখি অজুনৰ নিদিলা একো সিদ্ধান্ত দ্ৰৌপদীৰ আগে দুৰ্জন দ্বিজক ঠুকুচাই পেলাই লন্ত লাজে অশ্বত্থামা মাথা নুতুলন্ত পশু যে নবাচে পৰি দেখে অন্ধকাৰ বান্ধৰ চুতত ভাঙি যায় হাত ভৰি মৃতক পুত্ৰক সুমৰি কানন্তে আচন্ত দ্ৰুপদ জীউ গৌতমী পুত্ৰৰ অৱস্থা দেখিয়া অন্তৰিক্ষ ভৈলা জীউ গৌতমী হেৰিটো যিটো তাৰমানে হেৰি অস্বস্থ না হেৰিটো মাকৰ নামটো গৌতমী তাৰমানে তেতিয়া দ্ৰৌপদীয়ে ভাবিছে যে মোৰ 5টা ল'ৰা কাটোতে মই যিমান কষ্ট পাইছোঁ আৰু এজনী মাকে তেনেকৈ কষ্ট পাব নালাগে আৰু তেনেকৈহে ভাবিলে আকৌ আমি পাইছোঁ নহয় তাই মাৰি পেলা তেনেকৈ বুলি ক'লোহেঁতেন কিন্তু তেওঁ আকৌ তেনেকৈহে ক'লে হাহাকাৰ কৰি গুৰুৰ পুত্ৰক প্ৰণামিলা পাৱ চুই মেলা বান্ধ ইহান দুখেহে অধিকে উধাই জুই মই যে নমৰো পুৰী পুত্ৰ সুকে অগণি হিয়াদ হয় আহাদ অৱস্থা শুনি সেই মতে গৌতমী তেজীবে জীয় দ্ৰৌপদীৰ হেন সদয় হৃদয় দেখিয়া যত মহন্ত সাধু সতী ধন্য মতি বুলি হবে প্ৰশংসত পুত্ৰ বধিলি জয়াহাকু ক্ষমিলা নমিলা তুমি মাও তোমাৰ সমান শান্তি নেদেখিবো কৰিলা যেন আলাও শুনা সামাজিক জন যথা জগন্নাথ কথা তথা পুণ্য তীৰ্থৰ নিবাস সেহি নিৰ্গুণ স্থান তৈতে সি যে যজ্ঞ দান হৰিহন্ত তথাতে প্ৰকাশ জানি শুনা কৃষ্ণ কথা জন্ম কন কৰা বৃথা সমস্ত শাস্ত্ৰৰ ইহে সাৰ কৃষ্ণ কথা পৰি হৰি ফুৰয়ান কৰ্ম কৰি সিটো চিন্তই আপোনাৰ মাৰ যাৰ নাম মাত্ৰে তৰি হেনয় বান্ধৱ হৰি কৰিয়া চাহিয়া নিবাস তাক কৰি অনাদৰ অধময় বুধনৰ কৰয়ান কৰ্মত বিশ্বাস শনিয়াত মাৰৈ গাঁঠি পিন্ধৈ গলে কাছ গাঁঠি কাছতে আচন্ত হে মহাৰ হাতৰ অমৃততে
বেজি মৰৈ যেন বিষ ভুঞ্জি ভৈল সেহি পতন্তৰ তাৰ সাধৈ মহা সৰ্বসিদ্ধি ভকতৰ নৱনিধি মাধৱৰ অৰুণ চৰণ শৰণলৈও কটাত নিতে হুয়ায়ো পাত যদ্যপিও নেদেখা মৰণ এৰায়ান হবে ঠাণ্ডা কাম কগলত বান্ধা মৰণ সম্বল হৰি নাম নমৰা বিষয় ভুলে কৃষ্ণৰ কিংকৰে বোলে ঘোষিও সদায় ৰাম ৰাম হৰি ৰাম ৰাম জয় ৰাম জয় ৰাম জয় নাৰায়ণ জয় কৃষ্ণ জয় কৃষ্ণ জয় জগৎগুৰু শ্ৰীমন্ত জগৎগুৰু শ্ৰীমন্ত হৰি অপৰাধ বিনাশন তজুনা নাৰায়ণ জানি নামে পখিলো শৰণে আন গতি নাহিকে মৰণে অপৰাধ ক্ষমা কৰি তুমি দয়াশীল হৰি মোক ৰক্ষা কৰিও চৰণে ৰামক ৰক্ষা কৰিও চৰণে হৰি শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু হৰি হৰি